লোকাল ভিডিওটোৰ আৰম্ভণিতে এটা কথা কওঁ মই, আপোনালোকে এপল কোম্পানী গমেই পায়, এপলৰ ফোন গম পায়। তো এই এপলৰ যোন CEO মানে ষ্টিভ জব তেখেতৰ নাম। তো এই ষ্টিভ জবে এটা মন্দিৰত আগতে খানা খাইছিল, তাকো 7 কিলোমিটাৰ ভৰিৰে খোজকাঢ়ি গৈ পেলাই। মানে তেখেতৰ এটা সময়ত বৰ বেয়া অৱস্থা গৈছিল, তেখেতে খানাও খাব পৰা নাছিল নিজৰ পইচাৰে। তো তেখেতে হৰে কৃষ্ণ মন্দিৰতে খানা খাইছিল, এনেকুৱা কষ্ট কৰি গৈ খানা খাইছিল। তেখেতে নিজে কৈছে, তো ভিডিঅ'টো চাই লওক প্ৰথমতে। And I would walk the 7 miles across town every Sunday night to get one good meal a week at the Hare Krishna temple. I loved it. And much of what I stumbled into by following my curiosity and intuition turned out to be priceless later on. আৰু এই ইস্কন টেম্পলে প্ৰতিদিনে 1000 মানুহক খাদ্য দিয়ে। 1000 মানুহকতো খাদ্য বাহিৰত দিয়ে, লগতে মন্দিৰত যিমানখিনি মানুহ যায় তেওঁলোকতো দিবই, আৰু লগতে বাহিৰত এই মানে আমাৰ অনাথ আশ্ৰম কিবা কিবি এনেকুৱা কিবা কিবি আছেতো, তাতেও মানে তেখেতসকলে খানা 1000 মানুহক দিয়ে প্ৰতিদিনে। গাড়ী ওলাই আহিলোঁ আৰু এতিয়া গৈ আছোঁ মই হৰে কৃষ্ণ মন্দিৰ, যাক আন এটা নামেৰে কোৱা হয় ইস্কন টেম্পল। তো বলক মোৰ লগত ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এনেকৈ আহি পেলাই পাই গ'লোঁ হৰে কৃষ্ণ মন্দিৰ, এখন আছে মেইন দুৱাৰ আৰু এইফালে আমি সোমাব লাগিব। তো বলক আগৰ ফালে আগবাঢ়ো। আৰু ইয়াতে পাৰ্কিঙৰ খুব ধুনীয়া ব্যৱস্থা কৰা আছে, গাড়ীখন ৰাখি লওঁ আৰু ভিতৰলৈ সোমাই যাওঁ। আপোনালোকে বাইক লৈ আহে, কাৰ লৈ আহে, ধুনীয়াকৈ ৰাখিব পাৰিব। চাওক কাষৰ পিনে ৰখাই আছে গাড়ী। ফাইনেলি এণ্টাৰ কৰিছোঁ হৰে কৃষ্ণ মন্দিৰত আৰু দেখুৱাই আছোঁ এতিয়া ভিতৰত কি কি আছে। চাই পেলাই আপুনি এটা ৰেষ্ট ৰুম দেখিব, এটা টয়লেটো আছে, খুব ধুনীয়াকৈ বনাইছে। প্ৰথম ভিতৰত সোমাই কিবা এটা ভাল লাগিছে। আৰু ইয়াতে জোতা চেণ্ডেল ৰখাৰ কাৰণে খুব ধুনীয়া ব্যৱস্থা কৰিছে। আৰু ইয়াতে হেলমেট জোতা চেণ্ডেল চব থ'ব পাৰিব। তাই ওপৰ ফালে উঠিব লাগে, তাই উঠিছোঁ ওপৰ ফালে। মেইন মন্দিৰ এতিয়া ভিতৰত সোমাই আছোঁ মই। সঁচাকৈ তামাম মন্দিৰ, কৃষ্ণ কৃষ্ণ হৰে হৰে, হৰে ৰাম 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 হৰে হৰে। কি ফেন এই জীৱনত প্ৰথম দেখিলোঁ এই ফেন। ইয়াতে ক'ত ৰাখিব পাৰি আৰু ইয়াতে কিবা কিবি বস্তু কিনিব পাব আপুনি, সোণা গহনা কিবা কিবি আছে মোৰ কিবা কিবি। আহক অকল সোণাই নহয়, ইয়াতে আপুনি কাপোৰ পাব, হাতত মৰা ৰছী পাব, লগতে কিতাপ কিবা কিবি বহুত পুৰণা পুৰণা কিছুমান বস্তু লগতে পোৱা যায় ইয়াতে। আৰু ইপিনে ধৰ্মৰ কথা শিকাই আছে আৰু ভক্তসকলে শিকি আছে, পুৰা ধুনীয়াকৈ মনোযোগ দি শুনি আছে। আৰু এই ইস্কন টেম্পল অনলি এইটোৱে নহয়, গোটেই পৃথিৱীতে আছে। আৰু এই হৰে কৃষ্ণ মন্দিৰৰ মেইন উদ্দেশ্য হৈছে আমাক মানে শ্ৰীকৃষ্ণ ভগৱানে গীতা আৰু ভাগৱতৰ জৰিয়তে যিখিনি মানে লেচন দি গৈছিল, সেই লেচনখিনি গোটেই ইণ্টাৰনেশ্যনেল লেভেলত গোটেই পৃথিৱীতে গম পায়। मैं बंगाली हूँ, मैं असमीज हूँ, ये सारा चीज बॉडी का डेजिग्नेशन, व्हाट इज इनसाइड इज द आत्मा। আৰু মই যে কৈছিলোঁ আপোনালোকক ইয়াতে ফ্ৰী আহাৰ দিয়া হয়, ফ্ৰী খানা দিয়া হয়, তো তাৰে লাইন কিবা কিবি লাগিছে ইয়াতে। আৰু আগৰ ফালে মই লাইন লাগি যাওঁ আৰু খানাটো খাই লওঁ। আপোনালোকে ভিডিঅ'বোৰ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে প্লিজ বন্ধুসকল, ছাবস্ক্ৰাইবটো কৰি দিব, হে ছাবস্ক্ৰাইবটো কৰি দিব, অতি সোনকালে 20,000 হ'ব যাইছে, 20,000টো সোনকালে কৰি দিয়ক না। মন্দিৰত থকা জোতা চেণ্ডেলৰ মানে যিটো ব্যৱস্থা আছে সেইটো ফ্ৰী বুলি ভাবিছিলোঁ, ফ্ৰী নহয় দিয়ক, পইচা লৈছে। মানে আমাৰ দূৰ লৈছে 30 টকা, মানে হেলমেটত 5 টকাকৈ আৰু জোতা চেণ্ডেলত 10 টকা। আহিব আহিব।